মই অবশ্যই এতিয়ালৈ গম পোৱা নাই কাক চকুছ কৰিছে কি কৰা নাই, কিন্তু এটা কথা স্পষ্ট যে অমৃত কল মানে মেৰে মাটি মেৰে দেশ, এইটো এটা চৰকাৰী প্ৰগ্ৰাম। মই ব্যক্তিগত কৈছোঁ যে মোৰ একচুৱেলি নৈতিকতাই বাধা দিছে, এইটো প্ৰগ্ৰামত মই যোৱা নাই। কিন্তু যদি কোনোবা প্ৰতিনিধি এই কংগ্ৰেছ দলৰে হওক বা বেলেগ দলৰে হওক যদি চকুছ দিছে মই গম পোৱা নাই, চকুছটো দিব নালাগে, কাৰণ মোৰ সমষ্টিত মোকো চিফ গেষ্ট কৰিছিল, মই যোৱা নাই। যোৱা নাই মানে মই ভাবিছোঁ ফাৰ্ষ্ট তিনি চাৰি মাহ আগত যেতিয়া মেৰে দেশ মেৰে মাটি ডিচি অফিচৰ পৰা আমাক মাতিলে, প্ৰগ্ৰেম কি আমি একো নাজানো, দেখিলোঁ প্ৰিপেৰেশ্যন মিটিঙত দেখিলোঁ যে এইটো কৰক, তেওঁলোকে আমাৰ ফালৰ পৰা আপত্তি কৰা নাই। কিন্তু মই দেখিলোঁ এই যাত্ৰাত গোটেই চৰকাৰী মেচিনেৰীবিলাক অফিচাৰ বিষয়াবিলাক জড়িত হৈ যাব, মানে প্ৰচেষ্ট দীঘলীয়া। এই ইয়াতে যদি জড়িত হয় আমাৰ বহুত ডেভেলপমেণ্টৰ কাম, কল্যাণমূলক কাম বেগাত জন্মিব। সেইকাৰণে মই নৈতিকতাৰ ফালৰ পৰা এইটো বাধা দিছে, মই যোৱা নাই। কিন্তু দলে মোক এতিয়ালৈ কোৱা নাই যাব নালাগে বুলি, এইটো এছ চি চিৰ কোনো নিৰ্দেশো আমি এতিয়ালৈ পোৱা নাই। মোৰ কথাটো হ'ল মই ভাবিছিলোঁ যে এই কলযাত্ৰাতকৈ তাতকৈ যদি এতিয়া যিটো আমাৰ অৰুণোদয় যিখিনি গাইডলাইনৰ বাহিৰত মানুহ পৰিছে বা সুবিধা লৈছে ধনী মানুহে, তাতকৈ এই মেচিনাৰীটো যদি তাতে লগাল হয় বেছি কামত দিল হয়। আৰু যদি ৰেচন কাৰ্ড যিটো দি আছে, যিটো কেলেংকাৰী হৈছে হ'ব গৈ আছে, এই অফিচাৰখিনি তাতে দিলে যেনে এই কলযাত্ৰাতকৈ ভাল হ'ল হয়। গতিকে মই ক'ব খোজোঁ এতিয়া মোৰ যিজন ব্লক প্ৰেচিডেণ্ট, জি পি প্ৰেচিডেণ্ট, মাটিয়া ব্লক কংগ্ৰেছৰ প্ৰেচিডেণ্ট, তেওঁ জি পি প্ৰেচিডেণ্ট, তেওঁ এই প্ৰগ্ৰামত আছে, সেইবুলি তাক চকুচ দিব নেকি? তাৰপিছত আমাৰ যিটো মহিলা কংগ্ৰেছৰ প্ৰেচিডেণ্ট, তেওঁ তাইও এয়া মহিলা কি কয় জি পি প্ৰেচিডেণ্ট, তাইও কলম মূৰত লৈছে, মই দেখিছোঁ প্ৰত্যেকটা ইউনিট মেম্বাৰ মোৰ সমষ্টিত মেক্সিমাম কংগ্ৰেছৰ জি পি প্ৰেচিডেণ্ট, আঞ্চলিক পঞ্চায়তৰ প্ৰেচিডেণ্ট বা জিলা পৰিষদৰ মেম্বাৰ, গোটেই ইউনিট মেম্বাৰৰ পৰা চব এতে জড়িত হৈছে, সেইবুলি চকুছ দিব নেকি দলৰ ফালৰ পৰা? মই গম পোৱা নাই এইটো কোনোবা কি কৰিছে, মই এতিয়ালৈ স্পষ্ট নাজানো। মই ভুল নকওঁ, উদ্ধতম কৰ্তৃক আমি কেতিয়াও সমালোচনা কৰিব নোৱাৰোঁ, কিন্তু বিধায়কক চকুছ দিয়াৰ আগত অলপ চিন্তা ভাৱনা কৰিব লাগিব, যধে মধ্যে মন্তব্য মিডিয়াত দিলে নহ'ব। এ আই চি চিৰ নিৰ্দেশ আমি মানি চলোঁ, কংগ্ৰেছ দলৰ নিৰ্দেশ আমি মানি চলিমেই, কিন্তু চৰকাৰী প্ৰগ্ৰাম কত দলৰ ফালৰ পৰা আজিলৈ কত বাধা দিয়া নাই। কংগ্ৰেছে কেতিয়াও যে চৰকাৰী প্ৰগ্ৰামত বাধা দিব লাগে। এতিয়া ধৰক মহিলা বিল আনিলে, আমিতো বিৰোধী আনিলে, বিজেপি আনিলে আমিতো ছাপোৰ্ট কৰিলোঁ, মহিলা বিল সোনকালে হ'ব লাগে, কনষ্ট্ৰাকটিভ কাম। চৰকাৰে যদি সেইটো আমাৰ জনসাধাৰণৰ ভালৰ কাৰণে কৰিছে, বিৰোধী দল মানে সেইটো ধৰ্ম নহয় যে যিকোনো কাম আমি বিৰোধ কৰিম। চৰকাৰী কামত যদি ভাল কাম হয়, ৰাইজৰ কাম হয়, তেনেহ'লে আমি ছাপোৰ্ট কৰিবই লাগিব। আমি ৰাইজৰ প্ৰতিনিধি, আমি ৰাইজৰ প্ৰতিনিধি, আমি ৰাইজৰ পক্ষত থাকিবই লাগিব। আপুনি যিটো প্ৰশ্ন কৰিছে যে কাকবা চকুছ কৰিছে, মই কিন্তু এতিয়ালৈ গম পোৱা নাই, গতিকে সেই উত্তৰটো মোৰ লগত নাই। যদি কৰিছে বিধায়কক, যদি কৰিছে, যদি এ আই চি চি কৰিছে মই গম পোৱা নাই, এ পি চি চি কৰিছে যদি গম পোৱা নাই, আৰু যদি এইটো কৰিছে তেনেহ'লে আমাৰ চি এল পি আমাৰ এখন আছে, আমাৰ এ পি চি চি আছে, আমি বহি পেলাই যিটো আমাৰ সঠিক সিদ্ধান্ত আমাৰ সেইটো হ'ব। আমাৰ এ আই চি চি আছে, উদ্যতম কৰ্তৃপক্ষ আছে, আমাৰ ৰাহুলজীতো বাৰে বাৰে কয় যে যিটো ভাল কাম আমি ছাপোৰ্ট কৰিম, কংগ্ৰেছৰ সেইটো কথা, যিটো বেয়া কাম সেইটো আমি বিৰোধ কৰিম। আৰু এইটো আমি প্ৰথমৰ পৰাই এছেম্বলি গঠন হোৱাৰ পৰাই আমাৰ চি এল পিৰ এটা ডিচিশ্যন ফাৰ্ষ্ট এছেম্বলিতে কৈছোঁ, চৰকাৰে যদি ৰাইজৰ পক্ষে যদি কাম কৰে, ৰাইজৰ কল্যাণৰ কাৰণে যদি কাম কৰে, দেশৰ যদি উন্নয়নৰ কাৰণে কাম কৰে, আমি বিৰোধ নকৰোঁ, আৰু যদি বিপৰীতমুখী হয় আমি বিৰোধ কৰিম। এইটো স্পষ্ট কথা, কি পোৱা নাই কাক বা চকুছ দিছে? মই বাটেন আব্দুল বাটেন, তেওঁ কত্যকটো কোনো চকুছ দিয়া নাই, এইটো মানে মিডিয়াই অলপ মানে বেছিকৈ বজাই আছে আৰু। মই পাৰ্চনেল এতিয়া যা বাটেন খন্দকৰৰ যিটো নাম ক'লে মই সুধিছোঁ, যদি নকৰে কিয় কৰিব, কিয় কৰিব, সেইটো নকৰে, চৰকাৰী প্ৰগ্ৰাম নহয় এইটো, কিয় কৰিব? চৰকাৰী প্ৰগ্ৰাম যোৱাৰ কোনো বাধা নাই, কোনো বাধা নাই,
কোনো বাধা নাই, দলে কোনো বাজিলে বাধা দিয়া নাই আমাক। রাণা গোস্বামী আমার একচুয়ালি উর্দ্ধতম কর্তৃপক্ষ, তেওঁর সমালোচনা আমি করব নোৱাৰিম। কিন্তু কথা হল, রাণা গোস্বামী এজন ব্যক্তি, যদি ব্যক্তিগত যদি তেওঁ আক্রোশ হিসাবত করে সেইটো বেলেগ কথা, কিন্তু ওয়ার্কিং প্রেসিডেন্ট হাতত কিন্তু তেওঁ অকলে করব নোৱাৰে, এইটো এপিসিসিয়ে করব লাগিব, এপিসিসিয়ে করব লাগিব। মই একে রশিদ আলম এজন ব্যক্তি, হয় না, মই বিধায়ক, কংগ্রেস দলের বিধায়ক, মই অকলে সকল করব নোৱাৰিম। গতিকে এপিসিসি যদি করেছে সেইটো বেলেগ কথা, এজে রাণা গোস্বামী একো করব নোৱাৰে, একো করব নোৱাৰে, তেওঁ সর্বসর্বা নহয়, তেওঁ সর্বসর্বা নহয়, এপিসিসি সর্বসর্বা, ভবেন বরাও সর্বসর্বা নহয়, রাণা গোস্বামী সর্বসর্বা নহয়, এপিসিসি সর্বসর্বা, ব্যক্তি এজন সর্বসর্বা হব নোৱাৰে। তো গতিকে তো আপনাদের বারে বারে রাণা গোস্বামী, রাণা গোস্বামী কে আছে, তো এনে ওয়ার্কিং প্রেসিডেন্ট হিসাবত আমার উর্ধতম কর্তৃপক্ষ, যেতিয়াই রাণা গোস্বামী তো এজন ব্যক্তি। হ্যাঁ, গতিকে আপনি রাণা গোস্বামীর কথা কে আছে মানে এটা গম পাওয়া নাই, কিন্তু রাণাদা যিখিনি কাম করে মইতো জানো ভালেই করে, কংগ্রেসের একেবারে নিষ্ঠাবান কর্মী আগর পরাও, আমি সরুর পর দেখি আইসো, এনএসওর পর দেখি আইসো, গতিকে এইখিনি আর। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।